Hi everyone, welcome back to another vlog. So, apna log hokolu ke aaj loi jam eta bahut dhuniya thai loi. Ami goi ase ta biddha ashram loi. Amar college pa eta internship disil, social internship aru bahut dinor pa monu asil je ami ahim eta biddha ashramot sam kene koi thake telu ko hoite kotha botra korim aru ei jibor problemo karone biddha ashramor nisina aru bahut ashram onad ashram tatha ashram khulibologia hoise tar upor jate ami কিবাটা কৰিব পাৰো তাৰ ওপৰত বহুত মন আছিলে গটিকে কলেজ ফালৰ পৰা পাইছে বহুত ভাল লাগিছে সো বলক আপোনালোককো বিদ্যাশ্রমখনৰ পৰিবেশৰ লগতে কি কি হয় তাৰ সকলোবোৰ চিনাকি কৰি দিম বলক আমি এতে বহু দিনৰ পৰা প্ৰজেক্ট কৰি আছো বিদ্যাশ্রমৰ যেতিয়া আমাৰ কলেজৰ ফালৰ পৰা এটা সোশ্যাল ইন্টার্নশিপ কৰিব দিয়ে এবছৰ পিছত সো বহু দিনৰ পৰা ইয়াত কৰিছো সো ভাবিলো যে এটা ভিডিঅ' জৰিয়তে আপোনালোকৰ লগত শেয়ার কৰো বাইদেউ গাকি লগত কথা পাতিছো যি গাকি ইয়াৰ ওনাৰ হয় সো আপোনালোকৰ লগত চিনাকি কৰি দিম আৰু ইয়া খুব ধুনিয়া বিদ্যাশ্রম মানে ইয়াত সকলোবোৰ একদম ধুনীয়াকৈ নিকাকৈ হৈ আছে বস্তুবোৰ খুব ঘৰুৱাভাৱে মানে কাৰোবাৰ যদি খেতি কৰিব মন গৈছে খেতি কৰিছে কাৰোবাৰ যদি হাঁহ কুকুৰা পুহিব মন গৈছে সেয়াও কৰিছে বনাই মেলি খাব পাৰে যদি বনাই মেলিও খাইছে সকলোবোৰ একদম এটা ধুনীয়া চিষ্টেমত চলাই লৈ গৈছে চ' আপোনালোকৰ লগতো চিনাকি কৰি দিম আৰু খুব মৰম লগা আইতা ককাহঁত আছে চ' তেওঁলোকৰ লগতো আপোনালোকক চিনাকি কৰি দিম চ' বলক প্ৰথমতে সেয়া দেখিছে তাত বহি আছে সকলো ককা আইতাসকল আৰু সকলোৰ লগতে ভালকৈ চিনাকি কৰি দিম আপোনালোকক দাদা ইয়াত টোটেল কিমান আছে ককা আইতাসকল 36 আছে ন টোটেল কলোতো ওলাই আহিব নোৱাৰে ফিজিকেলি চেলেঞ্জ পেচেণ্টো আছে আপুনি ইয়াত মেইনটেনেন্সত আছে মানে একেবাৰে তেওঁলোকৰ মানে এইটো ফিল নহয় যে তেওঁলোক বাহিৰত ক'ৰবাত আছে এখন আশ্ৰমত আছে তেনেকুৱা একো ফিল নহয় ন তোমালোকে নিজে কথা পাতিছা নিজে গম পাইছা কি হৈছে ত' আপোনালোকৰ লগত আইতাহঁতৰ লগতো ককাহঁতৰ লগতো কথা পতোৱাই দিম আৰু ইয়াত আমাৰ বিহুৱা ককা এজনো আছে ককা কিবা গান এটা গাই দিব নেকি গান এটা গাই দিয়ক এয়া আমাৰ বিহুৱা ককা এইকেইদিন আমাক গান শুনাইছে এয়া হৈছে পূজাশ্রী আশ্রম আশ্রমখনৰ ভিতৰলৈ সোমাই আহিলে আপোনালোকে এনেধৰণৰ পৰিৱেশ দেখা পাব আশ্রমখন আছিল ডিব্ৰুগড়ৰ ঠাকুৰথানৰ ওচৰতে যদি পাৰে মাজে সময়ে ককাইতাসকলক লগ দিবচোন খুব ভাল পাব তেওঁলোকে আমি পিছে কলেজৰ কামতহে গৈছিলোঁ কিন্তু তেওঁলোকে যেন নিজৰ ঘৰৰ মানুহকহে লগ পাইছে তেনেধৰণে সুখ পাইছে এই তাপত যে ফুল ৰুই থৈছে আৰু বিভিন্ন ধৰণৰ পুলি ৰুইছে আৰু এয়া জলকীয়া পুলিও ৰুইছে এয়া সকলোবোৰ ককা আইতাসকলে কৰিছে অনাৰগৰাকীয়ে তেওঁলোকক সকলো ধৰণৰ সুবিধা দিছে যাতে তেওঁলোক বহি বহি অসুস্থ হৈ নপৰক বাৰু আইতা ককাসকল খুব মৰমীয়াল আছিল আৰু ইয়াত যে দেখিছে হাততালি বজাই আছে এয়া বাৰু কিয় বজাইছে গম পাব ক্ষন্তেক সময় ৰওকচোন আচলতে আমি বহুত আচৰিত হৈছোঁ যে এনেকুৱা ধৰণৰ পৰিস্থিতি কিয় আহিছে শিক্ষা অনুষ্ঠান ইমান আগুৱাই যোৱাৰ পিছতো যদি এনেকুৱা পৰিস্থিতি আহে তাৰ মূল্য কি হ'ব বাৰু ইয়াত এফাক নামঘৰো দিয়া হৈছে চ' নামঘৰত সকলোৱে 7টা বজালৈকে আহি কিনি চাকি বন্তি জ্বলাই তেওঁলোকে সেৱা কৰে তাত নামঘৰত পাঠ কৰে এই আইতাই আইতা আপুনি ক'ৰ পৰা আহিছে মৰাণৰ পৰা আপুনি মৰাণৰ পৰা আহিছে আপুনি ইয়াতে পাঠ কৰে ন মানে সদায় হয়নে পাঠটো কেনেকৈ হয় ইয়াত সদায় কৰোঁ মই প্ৰাৰ্থনা এটা গাই দিম বাৰু প্ৰাৰ্থনা এটা গাই দিয়ক বৰমাদি কৰি জীৱ যত ৰাম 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 মায়া হৈ যা মাজে আছ ঘুমতি যায়
এইখিনিতে এটা কথা বহুতে ভাবিব পাৰে যে মই ভিডিঅ'টো প্ৰমোশ্যন বা কিবা কণ্টেণ্টৰ কাৰণে বনাইছোঁ, তেনেকুৱা কথা একো নহয়। যাতে এই সুন্দৰ স্মৃতিবোৰ মোৰ লগত সদায় জীপাল হৈ থাকক, তাৰ বাবেহে মই ভিডিঅ'টো বনালোঁ। আৰু এইখিনিতে দাদাই কৈ আছিল যে আশ্ৰমখন আৰু ডাঙৰকৈ এইখিনিতে বনোৱা হ'ব, আৰু তেওঁলোকৰ কাৰণে যে কৈছিলোঁ কুকুৰা পুহিবলৈ দিছে, সেই আগত যে দেখাইছিলোঁ গঁৰালটো তাত সৰুকৈ এখন বাৰী দিছিল যাতে তেওঁলোকে তাতে দুই এটা শাক পাচলি ৰুব পাৰে। এক ব্যতিক্ৰমিক আৰু বুজাব নোৱাৰা অনুভূতি আছিল তেওঁলোকৰ লগত পাৰ কৰা সময়খিনি। যিহেতু আজি আমাৰ শেষৰটো দিন আছিল, গতিকে আমি ভাবি আছিলোঁ যে তেওঁলোকৰ বাবে কিবা এটা কৰোঁ যাতে তেওঁলোকৰ মুখত এটা হাঁহি জিলিকাই থৈ যাব পাৰোঁ, কিবা এটা কালচাৰেল প্ৰগ্ৰাম ৰাখোঁ। সেইকাৰণে অলপ চলপ একো আমাৰ প্ৰিপেয়াৰ নাছিলে, তেনেকৈ কৰিলোঁ আৰু তেওঁলোকে খুব ভাল পাইছে, তেওঁলোকে মনৰ পৰা হাঁহিছে। আৰু আমাৰ অনুপমকটো তেওঁলোকে কৃষ্ণ বুলিয়েই ভাবি লৈছে। আমাৰ কৰ্মৰ পৰা যিমানখিনি সুখ পাইছে সকলোখিনি আমি আশীৰ্বাদ হিচাপে গ্ৰহণ কৰি শেষৰ দিনটোত আমি বিদায় লৈছিলোঁ। আৰু লগতে প্ৰতিশ্ৰুতিও দিছিলোঁ যে সোনকালে লগ পাম বুলি। আৰু আমি আশ্ৰমখনৰ বাবে সৰুকৈ কিবা এটা দিছিলোঁ। আপোনালোকে পূজাশ্ৰী আশ্ৰমখিনি ভালেমানখিনি দেখালোঁ আৰু ককা আইতাহঁতৰ লগতো চিনাকি কৰালোঁ। খুব ঘৰুৱালীভাৱে ৰাখিছে, মই বাৰে বাৰে কৈ আছোঁ, আৰু একেবাৰে নিকাভাৱে থোৱা হৈছে ইয়াত। তো ইয়াৰে অ'নাৰ হৈছে এয়া বাইদেউ। নমস্কাৰ বাইদেউ। তো আপোনাৰ বাইদেউৰ পৰা দুআষাৰমান সুধিম যে ইয়াত কেনেকৈ কি কৰা হয় আপোনালোকেও জানিবলৈ পাৰিব। তো প্ৰথম কুৱেশ্যনটো এইটোৱে যে আপুনি ষ্টাৰ্ট কেতিয়াৰ পৰা কৰিছিলে আৰু কেনেকুৱা আপোনাৰ মনলৈ আহিল যে এনেকুৱা এটা কাম কৰিব পাৰি? মই 2017 আৰম্ভ কৰিছিলোঁ, 7 জানুৱাৰী দিনাখনে মই অপেনিং কৰিছিলোঁ। আৰু দেউতাৰ গুৰু বাক্য শুনি, আৰু দেউতাই মোক দুটা ৱৰ্ড কৈছে, নিকৃষ্ট আৰু নিন্দনীয়। এই দুটাৰ ওপৰত তেওঁ গুৰুত্ব প্ৰদান কৰিবলৈ কৈছিল যে যিসকল পোহৰ দাঁতিত থাকে তেওঁলোকক, মানে যাৰ ঘৰ দুৱাৰ অন্ন বস্ত্ৰ একো নাই, তেওঁলোকক ৰাখিবৰ কাৰণে দেউতাই মোক কৈছিল যে এনেকুৱা এখন অনুষ্ঠান তুমি চলোৱা, লগত ময়ো থাকিম কৈছিল। দুৰ্ভাগ্য দেউতাক খুব কম বয়সতে ঢুকাল, আৰু দেউতাৰ গুৰু বাক্য শুনি মই কাম আৰম্ভ কৰি আছোঁ। ইয়াত মানে এতিয়া আপুনি পথৰ পৰা লৈ আহে আৰু লগতে নিজেও আহি কিছুমানে থৈ যায়নে? অঁ, নিজেও থয়, এইটো পথৰ বুলি নহয়, প্ৰশাসনে মোক দিয়ে আৰু প্ৰশাসনেও দিয়ে। আৰু যদি কোনোবা ধৰক শুভকাংক্ষী যদি ক'ব লাগিব যে বোলে দেখিলে যে ককা এজন এনেকুৱা অৱস্থাত আছে, বস্তুৰ গোটেইটো আমি চাওঁ আৰু তেওঁক যদি আমি অকণমান অন্ন বস্তু দিব পৰা যায় তেওঁক আমি আৰু সুখী। সেইটোৱে মোৰ কাম যে পথৰ দাঁতিত মানুহ থাকিব নালাগে আৰু তেওঁলোকৰ কাৰণেহে এনেকুৱা এখন আশ্ৰম মই খুলিছোঁ। ইয়াত আপুনি যে খুলিছে 2017 পৰা এতিয়ালৈকেতো বহুতখিনি আপোনাৰ ষ্ট্ৰাগল আছে, তো ইয়াত আপোনাক কোনে কোনে সহায় কৰিছে? যেনেকৈ আপোনাৰ স্থানীয় বিধায়ক মহোদয় হওক বা আপোনাৰ না, প্ৰথম কথা হ'লে খুব দুৰ্ভাগ্য, লাখন সমষ্টিৰ বিধায়ক মোৰ বিলত হাজৰিকা কৰে। তেওঁলোকেতো ছিনিয়ৰ চিটিজেনক হেল্প কৰিব লাগিছিল, আদাৰৱাইজ তেওঁক মই দেখাই নাই। আৰু লাখন সমষ্টিৰ যে এজন বিধায়ক আছে এই কথাটো মই জ্ঞাত নহয় বুলিয়ে ক'ম, আৰু অহা নাই। কৰোণাৰ পিৰিয়ডতো আমি কষ্ট কৰিছোঁ কিন্তু তেওঁলোক অহা নাই, কোনো অহা নাই, নাই নাই আজিলৈকে অহা নাই। আজিলৈকে মানে একো আপুনি তেনেকৈ চৰকাৰৰ ফালৰ পৰা একো সুবিধা পোৱা নাই? নাই নাই, চৰকাৰৰ ফালৰ পৰা অকণ মানুহ সুবিধা পোৱা নাই। এই এই মুহূৰ্তত আজি 10 দিন নে 12 দিন ৰাণী হৈছে,
কিন্তু ডি এল অফিচৰ পৰা মোক আধাৰ কাৰ্ডখিনি তেওঁলোকে ঘৰত বনাই দিয়াৰ ব্যৱস্থাটো কৰি দিছে সেইটো আৰু মই এখন ডিষ্ট্ৰিক্ট ছাৰ্ভিচ লিগেল অথৰিটি আমাৰ লক্ষীনন্দন পেগু ছাৰলৈ মই এখন লেটাৰ জনাই কৈছিলোঁ তেখেতক অৱগত কৰিছিলোঁ বস্তুটো তেখেতে মনিটৰ কৰি আছে পেগু ছাৰে তেখেতক কৈছিলোঁ যে ছাৰ আপুনি যদি পাৰে যিসকল আমাৰ কেটেৰে কৰিছে যিটো চানি পৰা বুলি কয় তেখেতলোকক খুব বেছি হৈ গৈছে আপুনি যদি পাৰে লেন্সটোতো মোৰ কাৰণে অলপ অসুবিধা হৈছে তেতিয়া ছাৰে এইটো আমাক হেৰি চহৰীয়া হস্পিটেলত এইটো ফ্ৰী ট্ৰিটমেণ্ট কৰাই দিছে চকু অপাৰেশ্যনটো আমি ফ্ৰী পাইছোঁ এতিয়া বৰ্তমান পাইছোঁ হয় হয় আমাক কৈছে দাদাই যে ইয়াত বহুতো মানসিকভাৱে অসুস্থ পেচেণ্টো আছে তো তেওঁলোকৰ মানে সকলো চোৱা চিতা আপুনিয়ে কৰি আছে সকলো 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 ওচৰ চুবুৰীয়া আহি মেলি নাই নাই সেই তেওঁলোকে ওচৰ চুবুৰীয়া মানে ধৰক এডোখৰ আদিবাসী এৰিয়া আৰু এইটো বিষয়ে তেওঁলোকে বৰ সীমিত জ্ঞান বুলি ক'ব লাগিব আৰু ওচৰত যিখিনি আছে হয়তো তেওঁলোকে ঢুকি পোৱাগৈ নাই এই বস্তুটোনো আশ্ৰম কি বা যে ছিনিয়ৰ চিটিজেনক ইয়াত কিয় ৰখা হৈছে হয়তো তেওঁলোকৰ কাউন্সিলিঙৰ প্ৰয়োজন হ'ব পাৰে আৰু মই ভাবোঁ কি এনে অসমবাসী ৰাইজে মোক যথেষ্টখিনি মৰম আৰু সাদৰে আশ্ৰমখন আদৰে সাদৰে লৈছে বহুজন লোক আহিছে যি নেকি মই যেতিয়া খুব দুখৰ বিষয় যেতিয়া মই শ্মশানলৈ নিওঁ খৰি চৰি কটোৱালৈ মোৰ যথেষ্ট এটা এমাউণ্ট খৰচ হয় তেতিয়া দুজন ল'ৰা আছে তেওঁলোকে সদায় বাইদেউ মোৰ নামটো গুপ্ত কৰি ৰাখিব দেই যদি তেওঁলোকে খবৰ পায় হঠাৎ আহে কিবা এটা কণ্ট্ৰিবিউট তেওঁলোকে কৰে অকণমান হ'লেও মোক কিবা এটা সহায় কৰে আৰু তেখেতলোকে সেইকাৰণে এই সুযোগতে তেখেতকো মই ধন্যবাদ জ্ঞাপন এটা কৰিছোঁ যে কয় বাইদেউ তেখেত যদি আপোনাৰ কিবা এটা হয় তেনেধৰণে সহায় কৰিব তেনেকৈ অসমৰ অসমবাসী ৰাইজে মোক যথেষ্টখিনি সহায় কৰিছে বুলিয়ে ক'ব লাগিব আৰু সিদিনা অলপতে প্ৰতিটো বিষয়তে তাৰমানে তেওঁলোকে অলপ সজাগ হৈছে যে আইতাহঁতৰ কাৰণে ওলাই আহিছে কিন্তু চৰকাৰৰ বিষয়ববীয়া কোনো এজন নাই ঠিক আছে বাৰু আপোনালোকক আকৌ পিছৰ পৰাই লগ পাম তোমালোকলৈও সকলোলৈ মই শুভ ইচ্ছা থাকিল পঢ়ি শুনি এতিয়া ইমান দূৰৰ পৰা তোমালোকে আহিছা ইয়াত আইতাহঁতৰ ওচৰৰ কাৰণে ইণ্টাৰ্ণশ্বিপৰ কাৰণে তোমালোকৰ উজ্জ্বল ভৱিষ্যত মই কামনা কৰোঁ সেয়াই আৰু থেংক ইউ আমি আকৌ আহিম বহুত ভাল লাগিলে আইতাসকল বহুত বেছি মৰমীয়াল হয় আৰু এতিয়া যাওঁ আমাৰ প্ৰজেক্টৰ অলমষ্ট কাম তোমালোককো লগ পাই ভাল লাগিলে আহিম ঠিক আছে আপোনালোকে বাই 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 ভালকৈ থাকিব ঠিক আছে দিয়ক আকৌ পুনৰ বাই বাই চ' আমাৰ লগতে ইহঁতি আমি একেলগতে ইণ্টাৰ্ণশ্বিপ কৰিছিলোঁ চ' আজি ইমানখিনিয়ে আছিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু বাকী আপোনালোককতো কৈছোৱে সকলোবোৰ কথা সেয়াই পাৰিলে যিকণ সময় ফ্ৰী পাই নিজৰ মা দেউতাৰ লগতে ককা আইতাসকলকো দিবচোন খুব ভাল পাব তেওঁলোকে